Hello, আজি আমি ডাইপল মোমেণ্ট ষ্টাৰ্ট কৰিম অ'কে লাষ্ট লেকচাৰ পটেঞ্চিয়েল ডিফাৰেঞ্চলৈকে কৰিছিলোঁ আজি ডাইপল মোমেণ্ট আপ টু তোমাৰ ৰেষ্ট অ'কে চেক তোমাৰ ডাইপল মোমেণ্ট আমি কাৰ উলিয়াব পাৰোঁ কোৱাচোন দুটা তোমাৰ ইকুৱেল এণ্ড অপজিট চাৰ্জ লাগিব অলৰাইট তোমাৰ মেগনিটিউড ছেইম থাকিব লাগিব বাট ইহঁতৰ নেচাৰ এটাই তোমাৰ নিগেটিভ হ'লে আৰু এটা পজিটিভ হ'ব লাগিব আৰু ইহঁতৰ মাজত ডিষ্টেঞ্চ মানটো দি এতিয়া ডাইপল মোমেণ্টৰ ফৰ্মুলা হ'ল তোমাৰ আমি পি ভেক্টৰ এনেকৈ দেখুৱাই লাইক ইণ্ডিকেট কৰোঁ ডাইপল মোমেণ্টক ইয়াৰে তোমাৰ ফৰ্মুলা কি হ'ব কিউ ইনটু ডিষ্টেঞ্চ অ'কে কিউ মতলব মেগনিটিউড অফ আইডাৰ অফ দ্য চাৰ্জ আৰু তোমাৰ ডিষ্টেঞ্চ ডি ইজ দ্য ডিষ্টেঞ্চ বিটুইন দেম তাৰপিছত ইছকা ইউনিট হ'ল তোমাৰ ডিবাই তাৰপিছত চেক ইলেক্ট্ৰিক ফিল্ড ডিউ টু ডাইপল মই এটা ডাইপল ল'লোঁ ঠিক আছে মাইনাছ কিউ এণ্ড প্লাছ কিউ ইহঁতৰ মাজৰ ডিষ্টেঞ্চ ইজ টুৱাইচ অফ এল অ'কে টুৱাইচ অফ এল তো ইয়াছে চেণ্টাৰৰ পৰা এটা তোমাৰ এলত লাই কৰিছে আৰু এটা তোমাৰ এলত লাই কৰিছে তো টোটেল তোমাৰ ইহঁতৰ ডিষ্টেঞ্চ হ'ল তোমাৰ টুৱাইচ এল ৰাইট এতিয়া চেক কৰা তোমাৰ এক্সিয়েল পইণ্ট এটা এক্সিয়েল পইণ্ট লৈ লওঁ মই সেইখিনি পইণ্টত তোমাৰ ইলেক্ট্ৰিক ফিল্ড কেলকুলেট কৰিম ডিউ টু দ্য টু ডাইপল অ'কে रिमेंबर द फॉर्मूला इतना मतलब उतना डिराइवेशन इंपॉर्टेंट नहीं है बस फॉर्मूला याद रखो अच्छा ए पॉइंट तुम्हार एक्सियल पॉइंट व्हाट एक्सियल पॉइंट मतलब तुम्हार एक्सिसत लाई करे द एक्सिस मतलब द एक्सिस जॉइनिंग द टू चार्ज ओके याते লৈ ললো এতিয়া ইয়াতে তোমাৰ ইলেক্ট্ৰিক ভ্যালু অফ ইলেক্ট্ৰিক ফিল্ড কি হ'ব 2 kp by r cube ओके check তোমাৰ ইলেক্ট্ৰিক ফিল্ডত r cube হৈ আছে right তোমার কি 2 kp what is k is that 9 into 10 to the power 9 আৰু তোমাৰ p is the dipole moment আৰু r is the check r is the distance from the center to that point okay remember আৰু তোমাৰ potential at a is kp by r square okay याद रखिबा याते तुम्हार एक्सियल पॉइंट इलेक्ट्रिक फील्ड एट एक्सियल पॉइंट मतलब दुटा लड़ा আছিল ইহঁতে केपी খাই আছিলে राइट तो दो लड़के थे वो लोग केपी खा रहे थे तुम्हारे एक्सियल पॉइंट और पोटेंशियल यानी कि याद रखा पोटेंशियल इज समथिंग पावर रिलेटेड नो पोटेंशियल मतलब पावर तो उसमें से एक ही लड़का का वो था केपी खाने का पोटेंशियल था ओके तो कि होबो वी तुम्हार दिस वन पोटेंशियल डिफरेंस तुम्हार कि होबो केपी बाय आर स्क्वायर राइट एतिया तुम्हार इक्वेटोरियल पॉइंट मतलब यहाँ पे देखा इक्वेटोरियल पॉइंटत मैं এটা पॉइंट লৈ লৈছোঁ which is p এইখিনি তোমাৰ এইটো পইণ্টত ডিউ টু দ্য টু চাৰ্জ ন ইয়াতে তোমাৰ তোমাৰ হোৱাট ইয়াতে তোমাৰ টোটেল ইলেক্ট্ৰিক ফিল্ড কি হ'ব ইয়াৰে তোমাৰ দেখাচোন इसका তোমাৰ ফৰ্মুলা হ'ল ই ইকুৱেটৰিয়েল ইকুৱেল টু মাইনাছ কে পি বাই আৰ কিউব উধাৰ 2 kp আছিলে আৰু মাইনাছ নাছিলে ইয়াতে তোমাৰ মাইনাছ আহি গ'ল অ'কে माइनस आহি গ'ল माइनस kp by r square আৰু ইয়াত ৰাখিবা তোমাৰ potential at equatorial position is 0 প্লিজ ইয়াত ৰাখিবা বহুত ইম্পৰ্টেণ্ট হয় তাৰপিছত তোমাৰ ডাইপল ইন ইউনিফৰ্ম এক্সটাৰ্নেল ইলেক্ট্ৰিক ফিল্ড অভি হা মই এটা ডাইপল ন ইয়াতে মাষ্ট ইলেক্ট্ৰিক ফিল্ড এটা চলি আছে ओके इलेक्ट्रिक फील्ड ইয়াতে মই এটা ডাইপল ধৰি লৈ আহিলো ডাইপল লৈ আহি है ना इसको बीच में रख दिया यूनिफॉर्म एक्सटर्नल इलेक्ट्रिक फील्ड एट अ पॉइंट थीटा ओके मैं थीटा एंगेलत इहतक राखिছোঁ एंड वी नो कि तुम्हार डाइपोलर ओ येस वन मोर थिंग तुम्हार डाइपोलर डिरेक्शन इज फ्रम निगेटिव टू पॉजिटिव ओके निगेटिव टू पॉजिटिव और इलेक्ट्रिक फील्डर डिरेक्शन कि आছিলে तुम्हार इलेक्ट्रिक फील्डर डिरेक्शन हल तुम्हार पॉजिटिव टू निगेटिव चार्ज ओके यारे देखाचोन तुम्हार पॉजिटिव चार्जत मैं कि কৈছিলোঁ लास्ट लेक्चारत पॉजिटिव चार्जत मैं इलेक्ट्रिक फील्ड राखि दिले इलेक्ट्रिक फील्डत राखि दिले न ऑन दैट चार्ज তোমাৰ ইলেক্ট্ৰিক ফিল্ডৰ ডিৰেকশ্যনত ফ'ৰ্চ লাগিব আৰু নিগেটিভ চাৰ্জত তোমাৰ উল্টা ইলেক্ট্ৰিক ফিল্ড যোন পিনে আছে তাৰ অপজিট পিনে ফ'ৰ্চ লাগিব অ'কে নাও চি ইফ ইউ ন'টিছ দিছ ইজ আ টৰ্ক এইটো কাপল অফ ফ'ৰ্চ হয় অ'কে এই যদি তোমাক ফ'ৰ্চ ইপিনে টাৰ্ণ কৰে ন ইয়ে वाला उसको उधर টাৰ্ণ करेगा व्हाट इज दिस इज अ टर्क ओके ইয়াতে ইহঁতৰ মেগনিটিউডটো সেম হয় ন তো এইটো এটা টৰ্ক বনি গ'ল তো ইয়াতে টৰ্ক ইহঁতে ঘূৰি থাকিব এনেকৈ देखा एफ नेट फोर्स तो देखा इक्वल एंड अपोजिट फोर्स तो अल्टीमेटली तुम्हार काटा हो जाब एक इधर लग रहा है तो एफ नेट इक्वल टू 0 तारपिছত पोटेंशियल एनार्जी किमान হ'ব দেখাচোন इन टर्म्स ऑफ तुम्हार डाइपोल मोमेंट यू इक्वल टू माइनस पी डॉट ई ইয়াতে तुम्हार डॉट प्रोडक्ट ओके मतलब तुम्हार स्केलर प्रोडक्ट হ'ব तो ইয়াতে কি হ'ব माइनस पी ई कॉस ऑफ थीटा एंड थीटा इज दिस वन আৰু तुम्हार टॉर्क इज माइनस पी क्रॉस ई ओके तुम्हार ইয়াতে तुम्हार क्रॉस प्रोडक्ट हो पी इज साइन थीटा टाउ
okay torque matlab PE sin theta aru potential energy is minus PE cos theta. Now potential energy of dipole in uniform electric field দেখা uniform পঢ়িলো ন আমি potential energy কি হ'ব minus PE cos theta. Okay, and আমি from work energy theorem we know ki work done by the electric field is minus of what, this one, change in potential energy. Okay, so minus of change in potential energy ki hobo u final minus u initial, right? তো ইয়াতে work done by electric field কি হ'ব, ये মাইনাছ ভিতৰত গুচি গ'লে দেখা ইউ ইনিচিয়েল মাইনাছ ইউ ফাইনেল হ'ব. অ'কে, এতিয়া আমি ইউৰ ভেলিউ বহাই দিওঁ. ইউৰ ভেলিউ কি আছিলে দেখাচোন, পি কছ থিটা, ৰাইট? অ'কে, দেখা ৱৰ্ক ডান পি ই কছ থিটা ফাইনেল মাইনাছ কছ থিটা ইনিচিয়েল হৈ গ'ল. ইয়াতে চেক কৰা তুমি কছ থিটা ফাইনেল মাইনাছ কছ থিটা ইনিচিয়েল কেনেকৈ হ'ল. ইয়াতেতো মই ফাইনেলক মাইনাছ কৰিছিলোঁ কিউকি তোমাৰ দেখা ইয়াতে অলৰেডি এটা মাইনাছ লাগি আছে. অ'কে, এই মাইনাছ তুমি প্লাছ মাইনাছ কৰিহে না ৱৰ্ক ডান বাই দ্য ইলেক্ট্ৰিক ফিল্ড হ'ব তোমাৰ দিছ ওৱান পি ই কছ থিটা ফাইনেল মাইনাছ কছ থিটা ইনিচিয়েল. অ'কে, ইয়াত ৰাখিবা. ইয়াৰে তোমাৰ দুটা কেছ আছে, আমি পঢ়ি লওঁ. কেছ ওৱান দেখা, কেছ ওৱানত মই কি কৰিলোঁ, ডাইপলৰ ডিৰেকশ্যন আৰু ডাইপল আৰু তোমাৰ ইলেক্ট্ৰিক ফিল্ডত মই এলাইন কৰি দিলোঁ ইন দ্য ছেইম ডিৰেকশ্যন. অ'কে, মতলব থিটা কি হ'ব তোমাৰ জিৰ' হৈ গ'ল ইহঁতৰ দুটাৰ মাজৰ থিটা, কিউকি তোমাৰ ডাইপলটো তোমাৰ প্লাছ টু মাইনাছ. অ'কে, ইলেক্ট্ৰিক ফিল্ডটো তোমাৰ এইটো ডিৰেকশ্যনত আছে, তোমাৰ ডাইপলো দিছ ডিৰেকশ্যন. তো তাতে ফ'ৰ্চ দেখা এফ নেটটো অলৱেজ জিৰ' হ'ব. এতিয়া তাও নেট ভি জিৰ' হ'ব, কিয় তাৰ তোমাৰ ফৰ্মুলা কি আছিলে, পি ই চাইন থিটা. এতিয়া চাইন জিৰ'টো জিৰ' হ'ব, লেকিন তোমাৰ পটেঞ্চিয়েল এনাৰ্জি কি আছিলে তোমাৰ পি ই কছ থিটা, আৰু কছ থিটা তোমাৰ জিৰ' হৈ গ'ল. অ'কে, কছ থিটা জিৰ' ভেলিউ কিমান হ'ব, তোমাৰ কছ থিটাৰ জিৰ' ভেলিউ ইজ 1. অ'কে, সেইকাৰণে তোমাৰ ফাইনেল এনচাৰ ইজ মাইনাছ পি ই which is the minimum তোমাৰ এনাৰ্জি. অ'কে, আৰু মিনিমাম এণ্ড উই ন কি কোনোবা এটা বস্তু যদি তোমাৰ মিনিমাম এনাৰ্জি আছে মতলব উছকা ষ্টেবিলিটি সবচে জ্যাদা, ৰাইট? তো ষ্টেবল ইকুইলিব্ৰিয়ামত আছে. আৰু কেছ টু দেখাচোন ইয়াতে কি কৈছে দেখা, ইকুইলিব্ৰিয়াম আমি কিয় কৈছোঁ, কিউকি यहाँ पे कोई टॉर्क नहीं लग रहा है, না তোমাৰ ফ'ৰ্চ আছে না টৰ্ক আছে. অ'কে, সেইকাৰণে ইকুইলিব্ৰিয়াম. নাও দেখা মই উল্টা পিনে লাইন কৰি দিলোঁ, লেকিন ইহঁতৰ মাজৰ ডিগ্ৰী কিমান হ'ব 180 ডিগ্ৰী. দেখা এফ নেটটো জিৰ'ই হ'ব. এতিয়া টাউ নেট কিয় জিৰ' হ'ল, কিউকি ইয়াৰ পে তো এংগেল 180. এণ্ড ভালকৈ যদি তোমালোকে ৰিমেম্বাৰ কৰা চাইন অফ 180 ইজ জিৰ', সেইকাৰণে তোমাৰ টাউ ইজ জিৰ', টৰ্ক ইজ জিৰ'. এণ্ড তোমাৰ পি ই কছ 180 ইজ দেখা কছ 180ৰ ভেলিউ কি গম পোৱা ন, কছ 180 ইজ মাইনাছ অফ 1. সেইকাৰণে তোমাৰ দেখা মাইনাছ মাইনাছ প্লাছ হৈ গ'ল, মতলব পটেঞ্চিয়েল এনাৰ্জি মেক্সিমাম, দিছ ইজ মেক্সিমাম পটেঞ্চিয়েল এনাৰ্জি. অ'কে, আৰু এটা বস্তুৰ যদি তোমাৰ মেক্সিমাম এনাৰ্জি থাকে वो सबसे ज़्यादा अनस्टेबल होते हैं. ओके, डन. नाउ कम टू इलेक्ट्रिक फ्लक्स. व्हाट इज इलेक्ट्रिक फ्लक्स, मतलब इलेक्ट्रिक এটা আমি সাৰফেস ললোঁ. ওকে, সাৰফেসৰ থ্ৰু দি কিটা ইলেক্ট্ৰিক ফিল্ড লাইন্স সোমাল বা উলিয়াল, দ্যাট ইজ নন এজ দ্য ইলেক্ট্ৰিক ফ্লাক্স. ওকে, আচ্ছা, তোমাৰ ফ্লাক্সৰ ফৰ্মুলা ইজ ফাই ইকুৱেল টু ই ডট ডি. ই ডট ডি এ মতলব ই এ. অ'কে, এইটো তোমাৰ ডট প্ৰডাক্ট হয়, ৰিমেম্বাৰ ই এ কছ থিটা হৈ যাব ফাইনেলি. নাও তোমাৰ ইয়াৰে তোমাৰ ইউনিট হ'ল ভোল্ট মিটাৰ অৰ নিউটন per coulomb meter square. What is this Newton per coulomb? This is the unit of তোমাৰ electric field, of course, है ना. আৰু এৰিয়া তো মিটাৰ স্কুৱেৰ, তো এৰিয়াৰ ইউনিট হয়. দেন তাৰপিছত দেখা ইলেক্ট্ৰিক ফিল্ড লাইন্স এণ্টাৰিং, যদি তোমাৰ এটা ছাৰ্ফেচত ইলেক্ট্ৰিক ফিল্ড লাইন্স সোমাই আছে ন উছকা তেতিয়া তোমাৰ ফ্লাক্স নিগেটিভ হ'ব. আৰু যদি তোমাৰ ইলেক্ট্ৰিক ফিল্ড লাইন্স তোমাৰ এক্সিটিং মতলব ওলাই আছে, ৰাইট, তোমাৰ ইয়াৰ পৰা, তো তেতিয়া তোমাৰ ফ্লাক্সৰ ভেলিউ তোমাৰ পজিটিভ হৈ যাব. তাৰপিছত এটা আমি যদি এটা মই এটা ছাৰ্ফেচ কনচিডাৰ কৰিছোঁ, ৰাইট, আৰু মই এটা অ'কে আই হেভ অলৰেডি ড্ৰন দ্য ডায়েগ্ৰাম. মই এটা তোমাৰ কনচিডাৰ কৰিলোঁ, এইটো मुझे लेकिन इस सरफेस के से थ्रू मुझे फ्लक्स निकालना है. ओके, लेकिन मेरा चार्ज तो बाहर है. এতিয়া সেইটো কেছত তোমাৰ কি হ'ব গম পোৱা ন, তোমাৰ ফ্লাক্স জিৰ' হ'ব, क्योंकि जितना लाइन अंदर घुस रहा है उतना ही निकल रहा है. ठीक है, তোমাৰ ভিতৰতো কোনো তোমাৰ ছাৰ্ফেচতো কোনো তোমাৰ চাৰ্জ ইলেক্ট্ৰিক ফিল্ড লাইন্স ৰিচাইড নকৰিলে, ৰাইট, যিকেইটা সোমাই আছে সেইকেইটা ওলাই আছে, দেন তোমাৰ জিৰ' হৈ যাব. তাৰপিছত তোমাৰ গজ ল. अभी गॉस लो দেখা কি কয়, গজ লো এইটো তোমাৰ এক্সপ্ৰেশ্যন হয় ফাই ইকুৱেল টু ই ডট ডি এ ইকুৱেল টু কিউ এনক্ল'জ বাই এপচাইলন নট. অ'কে, ই ডট ডি এ ইকুৱেল টু কিউ এনক্ল'জ বাই এপচাইলন নট. হোৱাট ইজ কিউ এনক্ল'জ, এটা ছাৰ্ফেচ কনচিডাৰ কৰিলোঁ. অ'কে, নাও তোমাৰ ফ্লাক্স
সেইকেইটা চাৰ্জৰ কাৰণে আহিব जो इस सरफेस के अंदर है অলৰাইট এতিয়া তোমাৰ কিউ এনক্ল'জড আমি কি লৈ ল'ম কোৱাচোন Q1 + Q2 + Q3 ओके लेकिन আমি এইকেইটাক ইগন'ৰ কৰি দিম ये भी तो है लेकिन ये तो सरफेस के बाहर है तो हम कंसिडर नकৰোঁ ओके Q एनक्ल'জড बाय एप्सिलन नॉट दिस इज गॉस लॉ ये তোমালোকে ইয়াত ৰাখিবা আৰু এইটো যে আমি সাৰফেস এটা লৈ লৈছোঁ ন ইমাজিনাৰী সাৰফেস হোৱাট ইজ দিস ইজ নন এজ তোমাৰ গজিয়ান সাৰফেস তাৰপিছত কণ্ডাক্টৰ নাও চেক কণ্ডাক্টৰৰ ধুনীয়া এটা প্ৰপাৰ্টি কি হয় গম পায় ন তোমাৰ যদি এক্সটাৰ্নেল ইলেক্ট্ৰিক ফিল্ড আহে ন তোমাৰ কণ্ডাক্টৰত দেখা ইলেক্ট্ৰিক ফিল্ডটো সোমাই আছে কণ্ডাক্টৰত আৰু এনেকৈ আমি এক্সটাৰ্নেল ফিল্ড এনেকৈ গৈ আছে ইছকা ডিৰেকশ্যন লেকিন তোমাৰ কণ্ডাক্টৰত কি হয় গম পায় ন যেতিয়া ইলেক্ট্ৰিক ফিল্ড আহে ন তো ইহঁতৰ চাৰ্জ ধুনীয়াকৈ এনেকৈ এলাইন হৈ যায় পজিটিভ তোমাৰ অন দ্য লাইক পজিটিভ তোমাৰ इलेक्ट्रिक फील्डर डायरेक्शन तुम्हार अलाइन हो जाए और निगेटिव ये दूर अलाइन हो जाते हैं एंड वी नो कि पॉजिटिवर पर तो निगेटिव लगे और एट इलेक्ट्रिक फील्ड ओलाय राइट तो यार भर न और एट इलेक्ट्रिक फील्ड इन्ड्यूस्ड हो যাব एंड दिस इज कल तुम्हार इ इन्ड्यूस्ड ओके देखा बाहर तुम्हार इ एक्सटार्नल और भर एट इ इन्ड्यूस्ड तुम्हार इहते कि गम पाए न भर और तुम्हार बाहर जो आसे न इहते इक्वेल हो जाए इ इन्ड्यूस्ड टू তোমাৰ ই এক্সটাৰ্নেল তো ভিতৰত তোমাৰ ইলেক্ট্ৰিক ফিল্ড 0 হৈ যায় অলৰাইট তো তোমাৰ ই নেট ইনসাইড 0 সেইকাৰণে তোমাৰ যেতিয়া তোমাৰ হেয়া হয় ন তোমাৰ বিজলী গিৰে ৰাইট তেতিয়া তুমি এটা কাৰৰ ভিতৰত থাকিলে ন তোমাৰ একো নহয় অন দ্য আদাৰ হেণ্ড তুমি যদি বাহিৰত কিবা এটা গছৰ তলত থাকা বা এনিৱেৰ আউটসাইড তো তোমাৰ ওপৰতে ডাইৰেক্ট বিজলী গিৰিব বাট তোমাৰ কাৰত গিৰিলেও বিজলী তোমাৰ একো ক্ষতি নহয় কিউকি কাৰ ইজ এ কণ্ডাক্টৰ উধাৰ আণ্ডাৰ তোমাৰ ইলেক্ট্ৰিক ফিল্ড 0 হৈ আছে ডান তাৰপিছত पोटेंशियल कन्स्टेंट है तुम जैसे तुम्हार इलेक्ट्रिक फील्ड 0 तैयार तुम्हार पोटेंशियल कन्स्टेंट है रिमेम्बर पोटेंशियल इनसाइड एंड सरफेस इज कन्स्टेंट हाँ तुम्हार ये भर तुम्हार जिमानखिनि पोटेंशियल आसे न और सरफेसत सेम तुम्हार कन्स्टेंट हम अंदर जितना पोटेंशियल तुम्हार सरफेसतो सिमानखिनिए पोटेंशियल तारपिছত इक्वे पोटेंशियल सरफेसर এটা कन्सेप्ट আছে चेक मैं এটা হেয়া লৈ লৈছোঁ চাৰ্জ লৈ লৈছোঁ ओके पॉजिटिव चार्ज यारे পৰা তোমাৰ যেটা ইলেক্ট্ৰিক ফিল্ড লাইনস উলিয়াব ন ডান উলিয়াল তাৰ পিছত মই এটা হেয়া কৰিলো এটা সাৰফেস লৈলো ইকুই পটেনশিয়াল সাৰফেস লৈ ললো ঠিক আছে সেম ডিসটেন্সত মই এটা সাৰফেস লৈ ললো এন্ড এটা ফ্যাসিনেটিং কথা হল যে তোমাৰ सेम डिस्टेंसत न यहाँ पे चाहे यहाँ पे तुम्हार पोटेंशियल डिफरेंस इज कन्स्टेंट ओके सेम तुम्हार पोटेंशियल डिफरेंस থাকিব সেইকাৰণে আমি দিস সাৰফেসক আমি কি কওঁ ইকুৱে পোটেনশিয়াল সাৰফেস তো ওয়ার্ক ডান যদি তোমার পোটেনশিয়াল ডিফারেন্স আগে তোমার কনস্ট্যান্ট হয় তো তোমার ওয়ার্ক ডান অফ কোর্স 0 হ'ব সেইকাৰণে আমি ইয়াৰে পৰা যদি এটা চাৰ্জ লৈ হেনে ইয়াতে লৈ যাওঁ ন তো ওয়ার্ক ডান আমাৰ 0 কৰিব লাগিব আমাৰ কোনো ওয়ার্ক ডান কৰিব নালাগে ওকে ৰিমেম্বৰ এণ্ড ইকুৱে পোটেনশিয়াল সাৰফেস আৰ অলৱেজ পাৰপেণ্ডিকুলাৰ ইয়াদ ৰাখিবা চেক now questions the surface considered for Gauss's law is called what Gaussian surface episode the SI unit of electric flux ki asile phi equal to E dot da okay etu electric field or unit aru tomar this one area unit dekho per meter square to no hobo isko hatao fir coulomb inverse electric field ki asile E equal to F by Q right tomar Newton per coulomb meter square done question number 3 ki koise which of the following statement is not true about Gauss's law matlab amak false liyabo lage okay first option Gauss's law is true for any closed surface of course any closed surface o kane ami Gaussian Gauss law use koru okay tarpisot the term Q on the right side of Gauss's law includes the sum of all the charges enclosed by the surface see B dot da equal to Q enclosed by epsilon naught right আৰু এই Q enclosed আমি which Q do we take and those Q which are inside the surface right সেইটোৱে তো কৈছে তাৰপিছত Gauss law is not much useful in calculating electrostatic field when the system has some symmetry no this is false আমি symmetry वाला body electric field উলিয়াও ন ক'ৰ পৰা আমি ডিৰাইভ কৰোঁ কোৱাচোন আমি একচুৱেলি Gauss law পৰা ডিৰাইভ কৰোঁ okay Gauss law পৰা ডিৰাইভ কৰোঁ লাইক cylindrical surface তাৰপিছত any spherical surface okay এইটোৱে আমাৰ ৰং হৈ গ'ল this is not true তাৰপিছত which of the following figure represent the electric field due to a single negative charge first of all the negative charge পৰা কি হয়
কোৱাচোন ইলেক্ট্ৰিক ফিল্ড নিগেটিভ চাৰ্জৰ ভিতৰত সোমায় অ'কে পজিটিভ চাৰ্জৰ পৰা আহি নিগেটিভৰ ভিতৰত সোমায় তো এতিয়া ছিংগল চাৰ্জৰ পৰা কেনেকৈ হ'ব দেখাচোন ছিংগল চাৰ্জৰতো চবকেইটা ভিতৰত সোমাই আছে লাইনছ ৰাইট তো দিছ উইল বি দ্য কাৰেক্ট এনচাৰ চেক নো ইয়াতেতো বাহিৰত উলিয়াই আছে আৰে ये सब तो होगा ही नहीं बकवास है बी হ'ব তাৰপিছত দ্য ইউনিট অফ ইলেক্ট্ৰিক ডাইপল ইজ ৱাট নিউটন নো কুলম নো ফেৰেড নো ডিবাই তাৰপিছত ইলেক্ট্ৰিক ফিল্ড লাইন্স প্ৰভাইড ইনফৰমেশ্যন এবাউট ৱাট ইলেক্ট্ৰিক ফিল্ড লাইন্স দেখা এটা জাগাত যদি বহুতকেইটা এনেকৈ ফিল্ড লাইন্স আছে ন কনজাষ্টেড ফিল্ড লাইন্স তো मतलब यहाँ का इलेक्ट्रिक फील्ड मतलब इহঁতৰ स्ट्रेंथ फील्ड स्ट्रेंथ इज मोर ऑन द अदर हैंड बहुत অলপকেইটা 1 2 3 ही बस है वहाँ का इलेक्ट्रिक फील्ड स्ट्रेंथ बहुत लो হ'ব राइट সেইকাৰণে ইলেক্ট্ৰিক ফিল্ড লাইন্স ফিল্ড ষ্ট্ৰেংথৰ কথা দিয়ে তাৰপিছত ডিৰেকশ্যন অফ কোৰ্স ইয়াতে এনেকৈ যদি গৈ আছে मतलब দ্য নিগেটিভ চাৰ্জ তোমাৰ সিপিনে আছে তাৰপিছত নেচাৰ অফ চাৰ্জ অফ কোৰ্স অল অফ দিছ তাৰপিছত the amount of force exerted on a unit positive charge in an electric field is known as मतलब कि force exerted on a unit positive charge কি হ'ল এইটো what is this is electric field okay electric field intensity তাৰপিছত the direction of electric field created by a negative charge is negative charge কাৰণে কি হ'ব electric field direction field lines তোমাৰ इधर आएगा ना अंदर घुसेगा right देखा directed towards the charge directed outwards no outwards तो তোমাৰ পজিটিভ চাৰ্জৰ কাৰণে হ'ব তাৰপিছত ইলেক্ট্ৰিক ফিল্ড ইনসাইড এ হলো কণ্ডাক্টিং স্ফেয়াৰ হোৱাট কণ্ডাক্টৰৰ ভিতৰত ইলেক্ট্ৰিক ফিল্ড হোৱাট 0 পঢ়াইছিলোঁ লাইক ভিতৰত কোনো ইলেক্ট্ৰিক ফিল্ড নাপাবা লেকিন তোমাৰ পটেনশিয়েল কনষ্টেণ্ট থাকিব সি ৱৰ্ক ডান ইন মুভিং আ চাৰ্জ এলং আ ইকুইপটেনশিয়েল সাৰফেস ইজ হোৱাট এগেইন 0 আমাৰ একো ৱৰ্ক কৰিবই নালাগে তাৰপিছত ইউনিট অফ ইলেক্ট্ৰষ্টেটিক পটেনশিয়েল হোৱাট ভিৰ কিমান হ'ব ভোল্ট VOLT ইয়াদ ৰাখিবা প্লিজ তাৰপিছত ইকুইপটেনশিয়েল সাৰফেস আৰ অলৱেজ হোৱাট পঢ়াইছিলোঁ তোমাৰ পাৰপেণ্ডিকুলাৰ টু ইলেক্ট্ৰিক ফিল্ড এইটো আছে ন দিছ ইজ দ্য मान लो इक्विपोटेंशियल सरफेस इलेक्ट्रिक फील्ड्स केनेके हुमाए गम पाए नो लाइक ये दूर से आ रहा है तुम्हारा परपेंडिकुलरली हुमाबो परपेंडिकुलर ओके ये परपेंडिकुलर घुसेगा मान लो यहाँ से जा रहा है परपेंडिकुलरली हुमाबो ओके ये परपेंडिकुलर टू इलेक्ट्रिक फील्ड होबो तापिছত इलेक्ट्रिक फील्ड इनसाइड अ कंडक्टर इज व्हाट इलेक्ट्रिक फील्ड इनसाइड अ कंडक्टर व्हाट इलेक्ट्रिक फील्ड अगेन 0 ओके सेम क्वेश्चन होगा ओके देखा तुम्हें लाइक এই সব কুৱেশ্যনছ অলৰেডি তোমাৰ PYQত আহিছে অ'কে চ' ইউ মাষ্ট ন' দ্য ইম্পৰ্টেঞ্চ অফ অল দিছ থিয়ৰিজ 0 তাৰপিছত পটেনশিয়েল ইনচাইড দ্য কণ্ডাক্টৰ ইজ পটেনশিয়েল কি হ'ব যদি ইলেক্ট্ৰিক ফিল্ড 0 হয় তোমাৰ পটেনশিয়েল কি কনষ্টেণ্ট তাৰপিছত ইলেক্ট্ৰিক পটেনশিয়েল ইজ আ হোৱাট মই এগেইন পঢ়াইছিলোঁ তোমাৰ পটেনশিয়েল এণ্ড পটেনশিয়েল এনাৰ্জি দিছ টু আৰ স্কেলাৰ কোৱান্টিটি তাৰপিছত ৰিলেশ্যন বিটুইন ইলেক্ট্ৰিক ফিল্ড এণ্ড পটেনশিয়েল দেখা মই ট্ৰিক দিছিলোঁ V ইকুৱেল টু ED এতিয়া তোমাৰ ইলেক্ট্ৰিক ফিল্ড আৰু পটেনশিয়েল ডিফাৰেন্সৰ মাজত কি আছিলে E ইকুৱেল টু V/D ওকে এইটো তোমাৰ ডিফাৰেন্সিয়েট কৰিব লাগিব -dV/dr ৱেট ভালকৈ লিখি দিওঁ E ইকুৱেল টু -dV/dr ওকে মই কৈছিলোঁ ন তুমি পটেনশিয়েলক ইন টাৰ্মছ অফ ডিষ্টেঞ্চ তুমি ডিফাৰেন্সিয়েট কৰি দিলে তুমি কি পাবা দিছ ওৱান इलेक्ट्रिक फील्ड लेकिन you don't forget to put the negative sign okay देखा ये होता अगर निगेटिव चार्ज निगेटिव साइन होता ओके डन बी होबो ऐसे इलेक्ट्रोस्टेट्स 1 and 2 both are done মই তোমাৰ कैपेसिटेंस करंट इलेक्ट्रिसिटी লগত কৰাই দিম ऐसे this all are very easy I hope you all understood